শুভমুক্তিৰ লগে লগে জনপ্ৰিয়তা লাভ কৰা এটা আমি গীত শুনি আছোঁ ভাৰতজ্যোতি ফুকনৰ এটা নতুন গীত আহি আছে সুভাষানা দত্তৰ লগত গানটো যথেষ্ট জনপ্ৰিয়তা লাভ কৰিছে আপুনি এই গীতটিৰ সম্পৰ্কত আপুনি কি ক'ব বিচাৰে হয় এই গীতটো ৰিলিজ হোৱাৰ লগে লগে মই আজি শুনিছোঁ কেইবাবাৰো মই শুনিছোঁ আগতে মই প্ৰম'টো শুনিছিলোঁ আৰু শুনোৱে যথেষ্ট মই উৎসাহী হৈ আছিলোঁ গীতটো কোনদিনা ৰিলিজ দিব প্ৰাকজ্যোতি ফুকনে গীতটোত কণ্ঠদান কৰিছে লগতে অসমৰ জনপ্ৰিয় কণ্ঠশিল্পী সুভাষানা দত্তও তাত কণ্ঠদান কৰিছে তোমাৰ ভাৱনাতে সদায় ডুবো যথেষ্ট আৰু এক ৰোমান্টিক ধৰ্মী এটা গীত আৰু গীতটোৰ লগতে নৱ প্ৰজন্মই যথেষ্ট আদৰি ল'ব বুলি ভাবিছোঁ গীতটো তোমাৰ ভাৱনাতে সদায় ডুবো